তথ্য আমাৰ হাতত আহি পৰিছে পৰৱৰ্তী এপিএসসি পৰীক্ষাত ভদ্ৰ আইএএস একাডেমি পুনৰ উজ্জ্বলি উঠিছে ACS ফলাফলৰ প্ৰথম তিনিওটা স্থান দখল শিক্ষানুষ্ঠানখনত এই তিনিওজন শিক্ষাৰ্থীয়েই প্ৰথম দ্বিতীয় তৃতীয় ভদ্ৰ আইএএস একাডেমিৰ ACSৰ প্ৰথম স্থানত ভদ্ৰ আইএএস একাডেমিৰ বিজিৎ পাঠক দ্বিতীয় স্থানত জুৰি কলিতা আৰু তৃতীয় স্থানত জেবিন গলানাৰ এই ফলাফলত উৎফুল্লিত শিক্ষানুষ্ঠানখনৰ শিক্ষক কৰ্মচাৰী ছাত্ৰ ছাত্ৰীসকল মধ্যভাৱে যোৱা APSC চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন মই প্ৰথম ৰেংক পাইছোঁ আৰু এয়া মোৰ প্ৰথম বিভাগ আছিলে আৰু মোৰ অপশ্যন কেমিষ্ট্ৰি আছিলে মই মোৰ এই সাফল্যৰ বাবে নিজৰ পিতৃ মাতৃক ধন্যবাদ জনাব খুজিছোঁ মোৰ এই সময়ছোৱাত সহায় কৰিছে তেখেতসকলকো মই ধন্যবাদ জনাব খুজিছোঁ স্পেচিয়েলি ভদ্ৰ আইএএছক কাৰণ ভদ্ৰ আইএএছে মোক নিজৰ ফিল্ডিংছ মেইনছ আৰু ইণ্টাৰভিউ তিনি সময়ছোৱাতে বহুত ধুনীয়াকৈ সহায় কৰিছিলে স্পেচিয়েলি মই নিজৰ ধন্যবাদ যোগান দা আৰু জেম ছাৰক জনাব যিসকলে মোক মেইনছৰ আনচাৰ ৰাইটিঙৰ লগতে ইণ্টাৰভিউত কেনেকৈ কথা হ'ব লাগে আৰু কেনেকৈ ইণ্টাৰভিউ কৰিব লাগে সেই বিষয়ে ভালকৈ জ্ঞান দিছিলে নমস্কাৰ মোৰ নাম জ্যোতিকা কুমাৰী মোৰ ঘৰ মিৰ্জা মই APSC কম্বাইণ্ড কম্পিটিটিভ এক্সামত ACS ৰেংক 35 পাবলৈ সক্ষম হৈছোঁ আৰু মোৰ এই সফলতাৰ বাবে মই মোৰ মা দেউতাক লগতে মোৰ সকলো শুভাকাংক্ষী আৰু পৰিয়ালবৰ্গক ধন্যবাদ যাচিছোঁ আৰু এই চেগতে মই ভাদ্ৰ আইএএছ একাডেমীলৈ বহুত ধন্যবাদ যাচিছোঁ কাৰণ মই মোৰ প্ৰিপেৰেশ্যনৰ ষ্টাৰ্টিঙৰ পৰাই জড়িত হৈ আছোঁ ভাদ্ৰ আইএএছ একাডেমীৰ লগতে কাৰণ তাত মই লৈছিলোঁ GSৰ কোচিং আৰু মই অপশ্যনেলৰ ক্ষেত্ৰতো বহুতখিনি সহায় পাইছোঁ যেনেকৈ জুলন ছাৰ আৰু জেন ছাৰে মোক প্ৰতিটো খোজত সময় হ'ল এটি বিৰতিৰ বিৰতিৰ পিছত বহুকেইটা খবৰ আছে গুৰুত্বপূৰ্ণ খবৰ আছে যিহেতু অৰুণাচল প্ৰদেশত পুনৰ উড়ন্ত কফিনৰ ঘটনা সংঘটিত হৈছে উড়ন্ত কফিন